ৱেলকাম টু মাই ইউটিউব চেনেল। মই হৈছোঁ বিকাশ আৰু মোৰ চেনেলটোৰ নাম হৈছে বিকাশ ব্লগ। একচুৱেলি মই ব্লগাৰ হয় আৰু মোৰ নিজৰ পাৰ্চনেল লাইফ মই শ্বেয়াৰ কৰোঁ মোৰ চেনেলটোত আৰু মাজে মাজে কিছুমান ট্ৰেভেলিং আৰু মাজে মাজে কিছুমান নলেজমূলক ভিডিঅ' বনাই যাওঁ। তো যোৱা কেইদিনমান আগৰ পৰা মই ফাৰ্মৰ ওপৰত ভিডিঅ' বনাই গৈছোঁ আৰু যিসকলে মোৰ ভিডিঅ'বোৰ চাই আছে তেওঁলোকে গম পাইছে আৰু যিসকল নতুন দৰ্শক যিসকলে নতুনকৈ আছে মোৰ চেনেলটো তেওঁলোকক কৈছোঁ যে মই এজন ব্লগাৰ হয় আৰু মোৰ নিজৰ পাৰ্চনেল লাইফটো শ্বেয়াৰ কৰোঁ, লগতে মাজে মাজে কিছুমান নলেজমূলক আৰু মাজে মাজে কিছুমান ট্ৰেভেলিং আৰু মাজে মাজে কিছুমান মই এই ফাৰ্মৰ ওপৰত ভিডিঅ' বনাই গৈ আছোঁ। আৰু একচুৱেলি মই গাহৰি ফাৰ্মৰ লগত জড়িত আৰু সেইটো কাৰণে মই গাহৰি ফাৰ্মৰ ওপৰতে বেছিভাগ ভিডিঅ' বনাই গৈ আছোঁ আৰু লগতে আৰু কিছুমান যেনেদৰে বটা চৰাই ফাৰ্ম বা মুৰ্গী বা ছাগলী তেনেধৰণৰ ফাৰ্মৰ ওপৰতো মই ভিডিঅ' বনাই গৈ আছোঁ আৰু আগলৈকে বনাই যাম। তো আজি এখন মই গাহৰি ফাৰ্মত আছোঁ আৰু এইখন গাহৰি ফাৰ্মখন আমাৰ থলুৱাৰ লগতে মানে চাইণ্টিফিক আৰু থলুৱা আৰ্হি দুটা মিক্স কৰিকৈ মানে ফাৰ্মখন নিৰ্মাণ কৰা হৈছে আৰু লগতে তেনেদৰে পৰিচালিত কৰা হৈছে। তো বলকচোন দেৰি নকৰি মই আগতে আমি ফাৰ্মখন চাই লওঁ কিদৰে ফাৰ্মখন নিৰ্মাণ কৰা হৈছে আৰু কি গাহৰি আছে কি নাই, আৰু তাৰপিছত বাকী কথাখিনি আমি ফাৰ্মাৰৰ পৰা সুধি ল'ম, যিজনে পৰিচালিত কৰি আছে ফাৰ্মখন তেওঁৰ পৰা কথাখিনি আমি ভালদৰে জানি ল'ম। আগতে মই ফাৰ্মখন আমি চাই লওঁ। ফাৰ্মখন এনেকৈ বনোৱা হৈছে আৰু চাইণ্টিফিক আৰ্হিত লগতে আমাৰ থলুৱা আৰ্হিত বনোৱা হৈছে ফাৰ্মখন মিক্স কৰি, আৰু থলুৱা আৰ্হিত অলপ বেলেগ হয় পদ্ধতিটো, যেনেকৈ মানে এৰি দিয়ে আমাৰ ইয়াতে, কিন্তু ইয়াতে ফাৰ্মখন অলপ দাদাই অলপ ধুনীয়াকৈ বনাইছে আৰু ফুল্লি চাইণ্টিফিকো নহয় কাৰণ দানা পানীটো অলপ বেলেগ ধৰণে খোৱা হৈছে ইয়াতে, আৰু কিন্তু ফাৰ্মখন অলপ ধুনীয়াকৈ বনাই লৈছে যাতে মেইনটেনেঞ্চটো মানে অলপ ভালদৰে কৰিব পাৰে, চাফ চিকুণটো অলপ ভালকৈ ৰাখিব পাৰে। তো এনেকৈ ফাৰ্মখন বনোৱা হৈছে আৰু যিসকলে গাহৰি পালন কৰিম বুলি ভাবিছে এনেকুৱা আৰ্হিত বনাব পাৰে, আৰু কিন্তু ফাৰ্মখন বনালে অলপ কষ্টলি হয় আৰু যিটো মই কৈছোঁ কি কয় অলপ ফাৰ্মখন আমাক বহুতখিনি খৰচ হয় ফাৰ্মখন বনাওঁতে। তো এনেকৈ ফাৰ্মখন বনাই লৈছে আৰু ফাৰ্মখন যদি আমি এবাৰ বনাই লওঁ ভালদৰে আমি তেতিয়া বস্তুবোৰ তেতিয়া আমি কি কয় এইটো বহুত দীঘলীয়াকৈ মানে আমাৰ পৰিকল্পনা আমি হেৰি কৰিব পাৰোঁ আৰু বহুত বছৰলৈকে আমি গাহৰি পালন কৰিব পাৰোঁ আমি যেতিয়া অলপ ফাৰ্মখনত অলপ পইচা খৰচ কৰিলে অলপ বেছিকৈ। তো এনেকৈ বনাই লৈছে দাদাই আৰু এতিয়া মই ফাৰ্মখন দেখালোঁ আৰু ইয়াৰ পিছত আমি দাদাৰ পৰা গোটেই কথাখিনি সুধিম কি জাতৰ গাহৰি পালন কৰি আছে, কিমান বছৰৰ পৰা গাহৰি পালন কৰি আছে, কি খুৱাই কি নোখুৱাই, আৰু যাতে আপোনালোকৰ সুবিধা হওক আৰু কিছু কথা আপোনালোকে জানিব পাৰিব। আৰু গতিকে বলকচোন আৰু দাদাৰ পৰা আমি কথাখিনি সুধোঁ এতিয়া। মই যিমান পাৰোঁ ফাৰ্মখন দেখালোঁ আৰু এতিয়া আমি দাদাৰ পৰা কথাখিনি সুধিম কাৰণ দাদাই ইমান বছৰৰ পৰা গাহৰি পালন কৰি আছে যিহেতু। প্ৰথমে আমি তেখেতৰ কি কয় পৰিচয়টো জানি ল'ম, তাৰপিছত বাকী কথাখিনি তেখেতৰ পৰা আমি ধুনীয়াকৈ গোটেইখিনি ডিটেইলছ আমি জানিম। প্ৰথমে আপোনাৰ পৰিচয়টো দি দিলে হ'ল আমাক। মোৰ নাম অৰ্জুন ৰংপি, মই টেপেচিয়াৰ বাসিন্দা। আৰু আপুনি কিমান বছৰৰ পৰা গাহৰি পালন কৰি আছে? নাই বোলে 15 বছৰ চলি আছে। 15 বছৰ। আৰু প্ৰথমে কেতিয়া ষ্টাৰ্ট কৰিছিলে আপুনি ফাৰ্মখন? আপোনাৰ ইমানটো মনত নাই সেইটো, মানে 2000 কিবা আৰু 2010 মানৰ পৰা এনেকুৱা হ'ব। আৰু কি কয় এইটো ফাৰ্মখন বনাওঁতে কিমান মান খৰচ হৈছিল পইচা? আপোনাৰ 1 লাখ। 1 লাখ মান। আৰু ফাৰ্মখন মানে কি থলুৱা আৰু মানে হেৰি মিক্স আৰু চাইণ্টিফিক মিক্স মানে দুটা মিক্স হয়। সম্পূৰ্ণ। আৰু কি কয় এইটো দানা পানী কি দিয়ে আপুনি? আপোনাৰ ধাবাৰ পৰা কালেকশ্যন কৰোঁ, মানে হোটেল ৱেষ্টেজ আৰু হোটেল ৱেষ্টেজ। আৰু যিসকলে মানে ভিডিঅ'টো চাই আছে তেওঁলোকে কথাবিলাক অলপ ভালদৰে শুনিলে হ'ল, কাৰণ বহুতে দানা পানী অলপ কষ্ট হয় আৰু যদি হোটেল ৱেষ্টেজ খোৱা হয় আমাৰ অলপ কম খৰচ হয়, প্ৰফিট হয়, আৰু বেছি যদি আমি দানা সিজাই খুৱাওঁ তেতিয়াহ'লে অলপ কষ্ট হয় আমাৰ আৰু লগতে বহুত কষ্ট বাঢ়ি যায়। আৰু গাহৰি জাতকেইটা কি হয়? হেমচিয়াৰ আৰু লোকেল আছে। হেমচিয়াৰ আৰু লোকেল মিক্স আৰু ন? হয়। আৰু মেডিচিন পাতি কিবা দিয়ে নেকি? পেলু ঔষধ দিওঁ আৰু ভেকচিন? আৰু ভেকচিন দিওঁ প্ৰায় বসন্তবিলাকৰ আৰু চাইন ফিভাৰ ভেকচিন এইবিলাক দি দিওঁ। আৰু এনেই কি এতিয়া গাহৰি কেইটা আছে ফাৰ্মত? এতিয়া 25টা আছে ন? আৰু কি মানে বছৰত কেইটামান বিক্ৰী কৰে আপুনি গাহৰি? আপোনাৰ 10টা 12টা। 10টা 12টা। আৰু গাহৰিকেইটা মানে কিমান দামত বিক্ৰী কৰে আপুনি? 15,000 12,000। 15,000 12,000। আৰু কি কয়তো এয়া পোৱালি প্ৰডাকশ্যন কৰে নেকি? হয়, পোৱালি প্ৰডাকশ্যন কৰে। এতিয়া গাভিনী 2টা আছে। গাভিনী 2টা আছে। আৰু পোৱালিকেইটা আপুনি কিমানকৈ বিক্ৰী কৰে? আপোনাৰ 2500 পৰা 2700লৈকে। 2500 2700। তো এইখিনি আমি মেইন কথাখিনি আমি জানি আছোঁ, আৰু লগতে কিবা কষ্ট হৈছে নেকি? কিমান বছৰৰ পৰা ফাৰ্মখন পুহি আছে পালন কৰি আছে? চলি আছোঁ আৰু ইমান কষ্ট নাই। কষ্টটো হ'বই আৰু ন? অলপ হয়। আৰু তাৰপিছত আমি আপুনি কিবা চৰকাৰৰ পৰা কিবা সুবিধা পাইছে নেকি ইমান বছৰ গাহৰি পালন কৰি আছে কিবা ক্ষেত্ৰত? আগতে মই ছাবচিডি লোন লৈছিলোঁ। মানে ফাৰ্মখন বনাওঁতে ছাবচিডি লোন দিছিলে আৰু চৰকাৰে।
আৰু মানে গাহৰি আপুনি যে বিক্ৰী কৰে বছৰত যে এটা গাহৰিত মানে কিমানমান প্ৰফিট থাকে মানে বহুতে জানিব বিচাৰি থাকে আচলতে এটা গাহৰি দানা পানী খুৱাই ডাঙৰ কৰি কিমানত বিক্ৰী কৰিম তাৰ প্ৰফিট কিমান হ'ব মানে আপুনি ইমান বছৰ পৰা গাহৰি পালন কৰি আছে যিহেতু তাৰ মূলধনখিনি কিমান আমি ইনভেষ্ট কৰিব লাগে আৰু তাৰ কিমানখিনি প্ৰফিট হয় আমি যেতিয়া বিক্ৰী কৰোঁ মানে গোটেই কাটি কুটি কিমানমান প্ৰফিট হয় এটা গাহৰিত আপোনাৰ 7-8 হাজাৰ থাকি যায় 7,000মান থাকে আৰু বছৰত মানে কিমান মাহত আপুনি বিক্ৰী কৰিব পৰা হৈছে গাহৰি এটা ধৰ 8 মাহটো লাগে 8-9 মাহ লাগি যায় আৰু তো এইখিনি আমাৰ মেইন কথা আমি তাৰপিছত বাকীখিনি আমি সুধিলোঁ আৰু যিখিনি কথা ক'লে তো সেইখিনি আমাৰ মেইন কথাখিনি আৰু যিসকলে মানে ফাৰ্ম কৰিব বিচাৰে তেওঁলোকক আপুনি কি উপদেশ দিব আৰু যিসকলে মানে ফাৰ্ম কৰিব লাগে নিবনুৱা সমস্যা আমাৰ আঁতৰি যাব আৰু লগতে একচুৱেলি কি আমাৰ অসমৰ মানুহখিনি বা ডেকা ল'ৰাখিনিয়ে একচুৱেলি এইটো কামটো কৰিব পাৰে যিসকলে চাকৰি বাকৰি নাই কাৰণ বহুতখিনি প্ৰফিটেবল হয় যাৰ অলপ মাটি বাৰী থাকে হয়নে না প্ৰফিটেবল আজিকালি চৰকাৰৰ পৰা লোন চোনবিলাক পোৱা যায় লোন চোনবিলাকো পোৱা যায় আৰু তাৰপিছত আৰু ভেকচিনবিলাকৰ আজিকালি সোনকালে সুবিধা চৰকাৰে যোগাযোগ থাকিলে সুবিধা ফ্ৰীতে পোৱা যায় ফ্ৰীতে পোৱা যায় আৰু গাহৰি আপুনি যিটো পালন কৰি আছে কি কয় এইটো এয়া আমাৰ যিটো মানে থলুৱা জাত লগতে কি কয় হেমচেয়াৰ তাৰ দুটাৰ ভিতৰত আপুনি কোনটো বেছি ভাল মানে জাত মানে পাইছে হেমচেয়াৰটো ভাল হয় হেমচেয়াৰটো ভাল মানে সোনকালে মানে ডাঙৰ প্ৰডাক্ট হয় তো সেইখিনিয়ে মেইন কথা আৰু আহি থকা দিনত আমাৰ ভাল কথা সুধি যাম দাদাৰ পৰা আৰু যিমান পাৰি মই কথাখিনি সুধিলোঁ আৰু যিবোৰে ফাৰ্ম কৰিব বিচাৰি আছে তেওঁলোকক মই আৰু ভাল ফাৰ্মাৰৰ লগত লগ কৰাম আৰু ভাল কথা শিকাম তো আজিলৈ ইমানেই বাই বাই আৰু চেনেলটো ভাল লাগিলে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব লগতে ছাবস্ক্ৰাইব কৰিলেও নাপাহৰিব তো আজিলৈ ইমানেই